ওয়েলকাম টু মাই ইউটিউব চ্যানেল এইচআর এডুকেশনাল হাব। মোৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম ক্লাছ টেনৰ ছায়েন্সৰ যিটো চেপ্টাৰ ইলেভেন আছে, মানুহৰ চকু আৰু বাৰেবৰণীয় পৃথিৱী। এই চেপ্টাৰৰ পৰা হ'ব পৰা মোষ্ট ইম্পৰ্টেণ্ট এম চি কিউ, আৰু এই এম চি কিউবোৰ তোমালোকৰ পৰীক্ষাৰ কাৰণে বহুতেই দৰকাৰী। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে ছায়েন্স আৰু মেথছৰ সকলো ধৰণৰ প্ৰশ্নৰ এনচাৰ এইটো ইউটিউব চেনেলতে পাই যাবা। গতিকে তোমালোকে চেনেলটো ছাবস্ক্রাইব করা আৰু তোমাৰ বন্ধু বান্ধবীর সৈতে শেয়ার করা। ভ্রমণ ছাত্র ছাত্রীসকল, তোমালোকৰ ক্লাছ টেনৰ কাৰণে চেপ্টাৰ ওয়াইজ এম চি কিউ মই গোটেইকেইটা বনাইছোঁ। আৰু এই এম চি কিউ কেইটা তোমালোকৰ আহিবলগীয়া যিটো মেট্ৰিক পৰীক্ষা আছে, সেই মেট্ৰিক পৰীক্ষাৰ কাৰণে খুবই দরকারী হয়। 2025ৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে এইটো চোৱা, আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। এইটোত পিডিএফ ফাইল লাগিলে তোমালোকে পিডিএফ ফাইলো পাই যাবা। ভিডিঅ'টো শেষলৈকে চাই থাকা। তোমালোকক পিডিএফৰ কাৰণে মই মোৰ হোৱাটছআপ নাম্বাৰটো দি দিম। এক নম্বৰ যিটো প্ৰশ্ন, সেইটোত কি কৈছে চোৱা, মানুহৰ চকুৱে বস্তু এটাৰ প্ৰতিবিম্ব গঠন কৰা স্থান হ'ল, সেইটো আমি সকলোৱে জানো। মানুহৰ চকুৱে গঠন কৰা যিটো স্থান, সেইটো হৈছে অক্ষিপট বা ৰেটিনা। এইটো দুটা মনত ৰাখিবা, অক্ষিপট অসমীয়া শব্দ আৰু ৰেটিনা হৈছে ইংৰাজী শব্দ। দুই নম্বৰ প্ৰশ্নটো চোৱা, নিয়মীয়া দৃষ্টিৰ সদ্যপ্ৰাপ্তবয়স্কসকলৰ বাবে স্পষ্টকৈ দেখা ন্যূনতম দূৰত্ব হ'ল, সেইটো হ'ব 25 চেণ্টিমিটাৰ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰথমতে কেইটামান সহজ প্ৰশ্ন দিছোঁ, তাৰপিছত নতুন যিটো নিয়ম আহিছে সেই নিয়ম মতে মই কুৱেশ্যন বনাইছোঁ। টোটেল 42টা কুৱেশ্যন আছে, গোটেইকেইটা কুৱেশ্যন তোমালোকে চাবা, বহুত হেল্প হ'ব। আৰু তিনি নম্বৰ প্ৰশ্নটো চোৱা, কি কৈছে, চকুৰ কি অংগৰ ক্ৰিয়াৰ বাবে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্যত পৰিৱৰ্তন হয়, এইটো হৈছে তোমাৰ চিলিয়াৰী পেশী বা ৰুমক পেশী বুলিও কয়। ইংৰাজীত চিলিয়াৰী পেশী কয়, অসমীয়াত ৰুমক পেশী বুলিও কোৱা হয়। ফ'ৰ নম্বৰ কুৱেশ্যন চোৱা, ৰামধেনু, ৰামধেনু হৈছে এটা প্ৰাকৃতিক বৰ্ণালী, সেইটো তোমালোকে জানাই। আৰু ৰামধেনু সদায় কি হয়, সূৰ্যৰ বিপৰীত দিশতে সৃষ্টি হয়, সূৰ্যৰ বিপৰীত দিশত। ফাইভ নম্বৰ কুৱেশ্যনটো চোৱা, লেন্স এখনৰ ফ'কাছ দৈৰ্ঘ্য 1 মিটাৰ হ'লে ক্ষমতা কিমান হ'ব, 1 ডায়োপ্টাৰ হ'ব। আমি সকলোৱে জানো যে লেন্সৰ ক্ষমতাৰ একক কি হয়, ডায়োপ্টাৰ হয়, সেইটোক ডিৰে লিখা হয়, ডায়োপ্টাৰ। এইটো হৈছে লেন্সৰ ক্ষমতাৰ এছআই একক, যাক আমি ডিৰে লিখোঁ। তো 1 ডায়োপ্টাৰ কাক বোলে, 1 মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ যিটো ক্ষমতা, সেইটোকে 1 ডায়োপ্টাৰ বুলি কোৱা হয়। তোমালোকে এই ডেফিনেশ্যনবোৰো মনত ৰাখিবা। ইয়াৰে পিছত চোৱা, ছিক্স নম্বৰ কুৱেশ্যনটোত কি কৈছে, ছিক্স নম্বৰ কুৱেশ্যন এইটো চোৱা, মুকলি আকাশৰ ৰং নীলা কিয়, তো মুকলি আকাশৰ ৰং যিটো নীলা হয় সেইটো কিহৰ কাৰণে হয়, পোহৰৰ বিক্ষেপণৰ কাৰণে মুকলি আকাশৰ ৰং নীলা দেখা যায়। ছেভেন নম্বৰ কুৱেশ্যনটো চোৱা, লেন্সৰ ক্ষমতাৰ এছাই একক, অলপ আগতেও ক'লোঁ লেন্সৰ ক্ষমতাৰ এছাই একক হৈছে ডায়োপ্টাৰ, যিটোক আমি ডিৰে লিখোঁ। যে মানে হৈছে জুল, কাৰ্যৰ একক জুল হয়, এইটো ওম, এই চাইনটো হৈছে ওম, এইটো ৰোধৰ একক। আৰু এই মানে হৈছে এম্পিয়াৰ, যি প্ৰৱাহৰ একক। এইট নম্বৰ প্ৰশ্নটো চোৱা, স্বাভাৱিক দৃষ্টিৰ বাবে মানুহ এজনৰ দূৰবিন্দু, দূৰবিন্দু মানে কিমান দূৰলৈকে চাব পাৰে, এইটো হ'ব অসীম, এই নম্বৰটো কাৰেক্ট এনচাৰ হ'ব। নাইন নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা, 2 মিটাৰতকৈ বেছি দূৰত্বত থকা লক্ষ্য বস্তুক এজন ব্যক্তিয়ে স্পষ্টভাৱে নেদেখে, মানে তোমাৰ ওচৰৰ বস্তুবোৰ দেখা পায় কিন্তু দূৰৰ বস্তুবোৰ দেখা নাপায়। তো ওচৰৰ বস্তু দেখা পালে আৰু দূৰৰ বস্তু দেখা নাপালে কেনেকুৱা বিকাৰ হয়, মায়'পিয়া হয়। আৰু মায়'পিয়া আমি সদায় কি কৰিব পাৰোঁ, উত্তল লেন্স ব্যৱহাৰ কৰি আমি সেইটোক সংশোধন কৰিব পাৰোঁ। তো মায়'পিয়াৰ যদি লেন্সটো উত্তল হয় তেতিয়াহ'লে তাৰ ফ'কাছ দৈৰ্ঘ্য কি আহিব, নিগেটিভ আহিব, হয়নে? তো ইয়াতে চোৱা, কি ক্ষমতাৰ লেন্স ব্যৱহাৰ কৰি এই দুখ আমি কি কৰিব পাৰোঁ, আঁতৰাব পাৰোঁ। তো এইটো হ'ব -0.5 ডায়োপ্টাৰ, মানে পি ইজ ইকুৱেল টু কি হয়, 1/f, মানে আহিব এফটো তোমাৰ নিগেটিভ আহিব, এইটো 2 মিটাৰ আছে, তো এইটো আহিব -0.5 ডায়োপ্টাৰ, বুজি পালা? 10 নম্বৰ চোৱা, আবেলি সময়ত সূৰ্যটো ৰঙা দেখিবলৈ পোৱা যায়, চ' আবেলি সময়ত আৰু ৰাতিপুৱাৰ সময়ত, এই দুয়োটা সময়তে সূৰ্যৰ ৰংটো কেনেকুৱা দেখা যায়, দুয়োটা ক্ষেত্ৰতে ৰংটো ৰঙা দেখা যায়, কিহৰ কাৰণে ৰঙা দেখা যায়, এইটো অপশ্যন দিছে চোৱা, ৰঙা ৰং অতি বেছি পৰিমাণে বিক্ষিপ্ত হয়,
নীলা রং অতি বেশি বিক্ষিপ্ত হয়। বগা পোহরের সকলো বরণ দূরলৈকে যায়, পোহর কম পরিমাণে বিচ্ছরিত হয়। তেরো শুদ্ধ উত্তরটি হব এ নম্বর, রঙা রং অতি বেশি পরিমাণে কি হয়, বিক্ষিপ্ত হয়। তারপর প্রশ্নটি চা, তারপর প্রশ্নটি কি কৈছে, এটো ইলেভেন নম্বর কুয়েশনটো, এটো পোহরের কোনটো পরিঘটনার বাবে রামধেনু গঠন হয়। স্যার রামধেনু গঠনের লগত তোমার চারিটা পোহরের পরিঘটনা জড়িত হয়ে থাকে, আর সেই পরিঘটনাসমূহ কি কি হয়, প্রথমতে প্রতিহরণ ঘটে, তারপর বিচ্ছুরণ ঘটে, তারপর আভ্যন্তরীণ পূর্ণ প্রতিফলন ঘটে, আকৌ প্রতিহরণ ঘটে। তো এইটোর ফলত তোমার কি হয়, রামধেনু গঠন হয়। তো এই নাম্বারটি শুদ্ধ উত্তর হব। তোমালে এই সিরিয়েলি মনত রাখবা, প্রথমতে প্রতিহরণ ঘটে, তারপর বিচ্ছুরণ ঘটে, তারপর পূর্ণ আভ্যন্তরীণ প্রতিফলন ঘটে, আকৌ কি করে প্রতিফলন ঘটে, প্রতিহরণ ঘটে, বুঝি পেলা। টুয়েলভ নম্বর কুয়েশনটি চা, তরাবর তীরবিরাই থাকার কারণ হল, তরাবর যে তীরবিরাই থাকে কিহর কারণে তীরবিরাই থাকে, কারণ আমার যে বায়ুমণ্ডল আছে সেই বায়ুমণ্ডলের যে স্তর আছে সেই স্তরবর প্রতিহরণাঙ্ক সঘনে পরিবর্তন হয়ে থাকে, সেই কারণে আমি কি করো তরাবর তীরবিরাই থাকা যেন দেখা পাও। তো সি নম্বর অপশনটি কারেক্ট হব, সব বিভিন্ন স্তরের প্রতিহরণাঙ্কর দ্বারা হওয়া প্রতিহরণ। এরপর থার্টিন নম্বর কুয়েশনটি কি কৈছে চা, আকাশখন নীলা দেখার কারণ হল, আমার আকাশখন মুকলি আকাশের রং কেনেকুয়া দেখা যায়, নীলা দেখা যায়। তো ইয়ারে কারণটা কি হবো, অপশন কি কি আছে, বায়ুমণ্ডলে নীলা পোহর শোষণ করে, বায়ুমণ্ডলে বেঙনি আর নীলা রঙের পোহরের তুলনাত অন্য রং পোহরতো বেশি বিচ্ছুরিত করে, বায়ুমণ্ডলত অতি বেঙনি রশ্মি শোষণ হয়। তার শুদ্ধ উত্তরটা আসব তোমার বি নম্বর অপশনটি, বায়ুমণ্ডলে বেঙনি আর নীলা রঙের পোহরের তুলনাত অন্য রঙের আর পোহর বেশি করে কি করে, বিচ্ছুরিত করে, বুঝি পালানে। ইয়ার পিছর প্রশ্নটা চা, ফোরটিন নম্বর কুয়েশন, এটো ফোরটিন নম্বর কুয়েশনটা চা, সূর্য উদয় আর সূর্য অস্ত হওয়ার সময়ত সূর্যটা রঙা দেখিবলৈ পোৱা যায়, ইয়ার লগত জড়িত পরিঘটনা হল, এটো সূর্যোদয় আর সূর্যাস্তর সময়ত এটো সূর্যর রংটো কেনেকুয়া দেখা পাওয়া যায়, রঙা দেখা পাওয়া যায়। এর কারণটো কি হব, এর অপশনবুল কি দিছে চা, আভ্যন্তরীণ পূর্ণ প্রতিফলন, পোহরের বিচ্ছুরণ, পোহরের প্রতিফলন, পোহরের প্রতিহরণ, মানে তার শুদ্ধ উত্তরটো হব, এর শুদ্ধ উত্তরটো হব বি নম্বর, পোহরের বিচ্ছুরণ। তারপর ফিফটিন নম্বর কুয়েশনটো চা, ফিফটিন নম্বর কুয়েশনত কি কৈছে, গভীর সমুদ্রর পানি নীলা, কারণ এইটো তোমার কি হয়, পোহরের বিচ্ছুরণের কারণেই গভীর সমুদ্রর পানির বরণটো কেনেকুয়া দেখা যায়, নীলা দেখা যায়। তো এই নম্বরটো কারেক্ট অ্যান্সার আহিব। সিক্সটিন নম্বর কুয়েশনটো চা কি কৈছে, তলর কোনটো উক্তি সত্য, শুদ্ধ বলে কৈছে, তো কোনটো উক্তি শুদ্ধ হব, এজন মায়োপিয়ার দ্বারা আক্রান্ত ব্যক্তিয়ে ওচরের বস্তুবর ভালদরে দেখা পায়, দূরের বস্তুবর ভালদরে দেখা নাপায় কিন্তু ওচরের বস্তুবর দেখা পায়, সেটা মায়োপিয়া। তো আমার এ নম্বর অপশনটা কি আছে, কারেক্ট আছে। তারপর বি নম্বর অপশনটা কি কৈছে চা, এজন মায়োপিয়ার দ্বারা আক্রান্ত ব্যক্তিয়ে দূরের বস্তুবর ভালদরে দেখা পায়, এটা তো মিছা, মায়োপিয়া থাকা ব্যক্তিয়ে দূরের বস্তুবর ভালদরে দেখা নাপায়। সি নম্বর অপশনটো চা, হাইপারমেট্রোপিয়ার দ্বারা আক্রান্ত ব্যক্তিয়ে দূরের বস্তুবর ভালদরে দেখা পায়, তো তোমার এটো কি হল, সি নম্বর অপশনটো কারেক্ট হল। তারপর ডি নম্বর অপশনটা, হাইপার মেট্রোপিয়ার দ্বারা আক্রান্ত ব্যক্তি ওচর বস্তুবর ভালদরে দেখা পায়, তো এটো তোমার নহয়। তো ইয়ারে তোমার কি হল, এ নম্বর আর সি নম্বর ইয়ারে দুইটা অপশন কারেক্ট হয়। এর পিছর সেভেন্টিন নম্বর কুয়েশনটো, এটো সতেরো নম্বর কুয়েশনত কি কৈছে, চকুর দেশের বাবে চকুর লেন্সের ফোকাস দৈর্ঘ্য বৃদ্ধি হয়, এতে সব ফোকাস দৈর্ঘ্য বৃদ্ধি হয় কিহর কারণে হয়, চকুর পেশির সংকোচন ঘটিলে লেন্সখন কি হয়, ডার্ট হয়, তো লেন্সখন ডার্ট হলে তোমার কি হব, ফোকাস দৈর্ঘ্য বৃদ্ধি হব। তো চকুর পেশির সংকোচন ঘটিলে লেন্সর লেন্সখন কি হয়, ডার্ট হয়, তো এটো এই নম্বরটো কারেক্ট হল। তারপর চকুর পেশির সংকোচন ঘটিলে লেন্সখন ক্ষীণ হয়, এটো তোমার শুদ্ধ নহয়, সংকোচন ঘটিলে লেন্সখন ডার্ট নহয়, ক্ষীণ নহয়, ডার্টহে হয়, বুঝি পালানে।
সি নম্বর অপশনটো চোৱা। চকুৰ পেশীৰ প্ৰসাৰণ ঘটিলে লেন্সখন ক্ষীণ হয়, এইটো নহয়। চকুৰ পেশীৰ প্ৰসাৰণ ঘটিলে লেন্সখন ডাৰ্ট হয়, তো ডি নম্বৰটো। তো এ আৰু ডি, ইয়াৰে দুয়োটা অপশ্যন কাৰেক্ট হয়। ইয়াৰ পিছত চোৱা এ ডি নম্বৰ কুৱেশ্যনটোত কি কৈছে, তলৰ কোনবিধ আলোক সংবেদী কোষে বিভিন্ন বৰণৰ পাৰ্থক্য দেখুৱাব পাৰে। এতিয়া চোৱা আলোক সংবেদী কোষ যিবোৰ আছে, সেই তোমালোকে ক্লাছ এইটত পঢ়ি আহিছা, যিটো পোহৰ চেপ্টাৰ আছিল তাতে আছিল, দণ্ডকোষ, শংকুকোষ, এ আৰু বি দুয়োটা আৰু এটাও নহয়। তো আচলতে চোৱা তোমাৰ দণ্ডকোষ যিটো থাকে, দণ্ডকোষেই তোমাৰ কি কৰে, যিবোৰ আলোক সংবেদী মানে পোহৰৰ সংবেদ কৰিব পাৰে বা পোহৰৰ অনুভূতি জগাব পাৰে, সেইটো তোমাৰ কি কৰে, দণ্ডকোষে সহায় কৰে বা দণ্ডকোষে ইনভলভ হয়। কিন্তু লগতে তোমাৰ শংকুকোষেও কি কৰে, সহায় কৰে। বুজি পালানে? তো তোমাৰ এ আৰু বি দুয়োটা অপশ্যন কাৰেক্ট হয়। তো ইয়াতে চি নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব, এ আৰু বি দুয়োটা। যদি তোমাৰ এই শংকুকোষটো নাথাকে তেতিয়াহ'লে কিন্তু দণ্ডকোষটো কাৰেক্ট এনচাৰ হ'ব। 19 নম্বৰ কুৱেশ্যনটো চোৱা, তলৰ কোনটো পৰিঘটনাই পোহৰৰ বিচ্ছুৰণ ব্যাখ্যা কৰে। এতে কৈছে পোহৰৰ বিচ্ছুৰণৰ কথা। এতিয়া চোৱা অগ্ৰিম সূৰ্যোদয়, মেঘৰ ৰং বগা, পৰিষ্কাৰ আকাশৰ ৰং নীলা, বিপদ সংকেতৰ বৰণ ৰঙা। তেনে এ নম্বৰ অপশ্যনটো কাৰেক্ট হয়। অগ্ৰিম সূৰ্যোদয় আৰু পলম সূৰ্যাস্ত এই দুয়োটাৰ ক্ষেত্ৰতে তোমাৰ কি কৰে, পোহৰৰ যিটো বিচৰণ পৰিঘটন আছে সেইটো ব্যাখ্যা কৰে। 20 নম্বৰ কুৱেশ্যনটো চোৱা, চকুত প্ৰৱেশ কৰা পোহৰৰ পৰিমাণ গেছৰ দ্বাৰা নিয়ন্ত্ৰিত হয়। চকুত যে আমাৰ পোহৰ পৰে, সেই পোহৰটো কিমান ভিতৰত সোমাব বা কিমান বাহিৰত থাকিব সেইটো কোনে নিয়ন্ত্ৰণ কৰে, সেইটো চকুৰ মণিয়ে নিয়ন্ত্ৰণ কৰে, যাক পিউপিল বুলিও কোৱা হয়। ইয়াৰ পিছত চোৱা 21 নম্বৰ কুৱেশ্যন, 21 নম্বৰ কুৱেশ্যনত কি কৈছে, এটা চকুৰ বাবে, চব মানুহৰ দুটা চকু থাকে, তো ইয়াতে কৈছে এটা চকুৰ বাবে মানুহৰ অনুভূমিক দৃষ্টিক্ষেত্ৰৰ প্ৰসাৰ কিমান হয়, 150 ডিগ্ৰী হয়, আৰু দুটা চকুৰ কাৰণে কিমান হয়, 180 ডিগ্ৰী হয়। সেইকাৰণে মানুহৰ চকু দুটা থাকে, যাতে সন্মুখৰ ফালে 180 ডিগ্ৰী চাব পাৰে। 23 নম্বৰ কুৱেশ্যন চোৱা, এইটো এছাৰশ্যন আৰু ৰিজনিঙৰ কুৱেশ্যন হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই এছাৰশ্যন আৰু ৰিজনিঙৰ যিকেইটা কুৱেশ্যন আছে, সেই কুৱেশ্যনকেইটাৰ মই অপশ্যন দিয়া নাই। মই আগৰ ভিডিঅ'বোৰত এছাৰশ্যন আৰু ৰিজনিঙৰ যিবোৰ অপশ্যন আছে সেই অপশ্যনবোৰ দি দিছোঁ। তোমালোকে যদি ভিডিঅ'বোৰ চোৱা নাই, সেই ভিডিঅ'বোৰ চাই ল'বা। এতিয়া সুধিব পাৰা যে অপশ্যনবোৰ কিয় দিয়া নাই, কাৰণ এছাৰশ্যন আৰু ৰিজনিঙৰ যিকেইটা অপশ্যন আছে সেই চাৰিওটা অপশ্যন সদায় একে থাকে, ছেম থাকে। তো ইয়াতে তোমাৰ এ বি চি ডি যিটো অপশ্যন আছে তুমি সেইটো মতে বহাই ল'বা। চোৱা এছাৰশ্যনত কি কৈছে, হাইপাৰমেট্ৰপিয়া গ্ৰস্ত মানুহ এজনৰ নিকট বিন্দু 25 চেণ্টিমিটাৰৰ বাহিৰত থাকে। এইটোতো সঁচা হয় যে হাইপাৰমেট্ৰপিয়া হ'লে তোমাৰ ৰেটিনাৰ পিছফালে কি হয়, প্ৰতিবিম্ব গঠন হয়। সেইকাৰণে যে তোমাৰ ওচৰৰ বস্তুবোৰ ভালদৰে দেখা নাপায়, দূৰৰ বস্তুহে দেখা পায়। তো এইটো তোমাৰ এছাৰশ্যনটো কি হৈ গ'ল, কাৰেক্ট হৈ গ'ল। ইয়াতে ৰিজনটো কি দিছে চোৱা, চকুৰ লেন্সৰ মাজেৰে পোহৰ প্ৰতিসৰণৰ পিছত অক্ষিপটৰ পিছফালে এটা বিন্দুত কি হয়, মিলিত হয়। তো এইটোও সঁচা, তাৰমানে এছাৰশ্যন আৰু ৰিজন দুয়োটা সঁচা হয়, আৰু তোমাৰ যিটো ৰিজন দিছে সেই ৰিজনটো এছাৰশ্যনৰ শুদ্ধ ব্যাখ্যা হয়, আৰু এইকাৰণেই তোমাৰ কি কৰে, 25 চেণ্টিমিটাৰ বাহিৰত থাকে, অৰ্থাৎ দূৰৰ বস্তুবোৰহে দেখা পায়, ওচৰৰ বস্তুবোৰ দেখা নাপায়। বুজি পালানে? 24 নম্বৰ কুৱেশ্যনটো কি কৈছে চোৱা, প্ৰেছ বায়'পিয়া হ'লে চকুৰ লেন্সৰ নমনীয়তা কমে। সেইটোতো সঁচা হয়, মানুহৰ যেতিয়া বয়স বাঢ়ে, বয়স বাঢ়াৰ লগে লগে মানুহৰ চকুৰ যিটো লেন্সৰ নমনীয়তা, সেই নমনীয়তাটো লাহে লাহে কি কৰে, কমি আহে। বুজি পালানে? কিয় কমি আহে, এটা কাৰণ দিছে চোৱা, চকুৰ চিলিয়াৰী পেশীবোৰ দুৰ্বল হয়, এইটোও সঁচা হয়। আৰু চকুৰ পেশী চিলিয়াৰী যিটো পেশী আছে, আমি সকলোৱে জানো যে চিলিয়াৰী পেশীয়ে চকুৰ যিটো উপযোজন ক্ষমতা আছে সেই উপযোজন ক্ষমতাত সহায় কৰে। আৰু চিলিয়াৰী পেশীবোৰ যদি দুৰ্বল হয় তেতিয়াহ'লে উপযোজন ক্ষমতা কমি আহিব, আৰু চকুৰ লেন্সৰ যিটো নমনীয়তা মানে ফকাছদৈৰ্ঘ্য পৰিৱৰ্তন কৰিব পৰা যিটো ক্ষমতা সেইটো কমি আহিব। তাৰমানে এছাৰশ্যন আৰু ৰিজন দুয়োটা শুদ্ধ, ৰিজনটো এছাৰশ্যনত শুদ্ধ ব্যাখ্যা হয়। বুজি পালানে? আৰু 25 নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা, এছাৰশ্যনত কি কৈছে, বিক্ষিপ্ত পোহৰৰ ৰং বিক্ষিপ্ত কৰা কণাৰ ওপৰত নিৰ্ভৰ নকৰে। এইটো মিছা কথা, কাৰণ চোৱা বিক্ষিপ্ত পোহৰৰ ৰং যিবোৰ আছে সেই বিক্ষিপ্ত কণাৰ ওপৰত আকাৰৰ ওপৰত কি কৰে, নিৰ্ভৰ কৰে। বুজি পালানে? যদি পোহৰ বিক্ষিপ্ত কৰা কণিকাবোৰ যদি তোমাৰ বহুত ডাঙৰ হয় তেতিয়াহ'লে সেই পোহৰটো আমি বগা দেখিবলৈ পোৱা যায়,
এটা তোমালোকৰ কিতাপত ধুনীয়াকৈ দিয়া আছে। ইয়াতে তোমাৰ ৰিজনটো কি দিছে চোৱা, বিক্ষিপ্ত কণাৰ আকাৰ বহুত ডাঙৰ হ'লে সূৰ্যৰ পোহৰ বগা দেখা যায়, এইটো তোমাৰ সঁচা হয়। তাৰমানে এছাৰশ্যনটো ভুল আৰু ৰিজনটো কি হয়, কাৰেক্ট হয়, শুদ্ধ, বুজি পালানে? 26 নম্বৰ কুৱেশ্যনটো চোৱা, মায়পিয়া থকা ব্যক্তিয়ে ওচৰৰ বস্তুবোৰ ভালদৰে দেখে কিন্তু দূৰৰ বস্তু নেদেখে। মায়পিয়া হ'লে তোমাৰ ওচৰৰ বস্তুবোৰ দেখা পায় কিন্তু দূৰৰ বস্তুবোৰ দেখা নাপায়, তো এইটো সঁচা কথা হয়। তো মায়পিয়া হ'লে অক্ষিগোলকটো কি হয়, দীঘল হয়, তো এইটোও সঁচা হয়। ইয়াতে চোৱা, যিটো এছাৰশ্যন দিছে সেইটো শুদ্ধ, ৰিজনটো শুদ্ধ, কিন্তু যিটো ৰিজন দিছে চোৱা, মায়পিয়া হ'লে অক্ষিগোলকটো দীঘল হয়, এইটোতো হয় কিন্তু এইটো সঁচা হয়, কিন্তু এইটো এইটোৰ শুদ্ধ ব্যাখ্যা নহয়। তাৰমানে এছাৰশ্যন আৰু ৰিজন দুয়োটা শুদ্ধ, কিন্তু ৰিজনটো এছাৰশ্যনৰ শুদ্ধ ব্যাখ্যা নহ'ব, বুজি পালানে? ইয়াৰে পিছৰ প্ৰশ্নটো চোৱা, 27 নম্বৰ কুৱেশ্যন, এইটো 27 নম্বৰ কুৱেশ্যনত কি হৈছে, ৰামধেনু গঠনৰ লগত জড়িত পৰিঘটনাৰ শুদ্ধ ক্ৰমটো হ'ল, ৰামধেনুৰ লগত জড়িত এইটো আগতেও পঢ়িছোঁ, তো ইয়াতে চব প্ৰতিহৰণ, বিচ্ছুৰণ, আভ্যন্তৰীণ প্ৰতিফলন আৰু প্ৰতিহৰণ, তো এইটো এ নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব। তাৰমানে তোমাৰ প্ৰথমতে প্ৰতিহৰণ ঘটে, তাৰপিছত বিচ্ছুৰতে হয়, তাৰপিছত আভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন ঘটে, আকৌ কি হয়, প্ৰতিহৰণ ঘটে, এনেকৈ তোমাৰ কি হয়, ৰামধেনু গঠন হয়, আৰু ৰামধেনুটো সদায় সূৰ্যৰ বিপৰীত ফালেহে গঠন হয়। 28 নম্বৰ কুৱেশ্যনটো চোৱা, এইটো অগ্ৰিম সূৰ্যোদয় আৰু পলম সূৰ্যাস্তৰ মাজত সময়ৰ ব্যৱধান কিমান আছে, 2 মিনিট আছে, এইটো মনত ৰাখিবা, মানে 2 মিনিট আগতে সূৰ্যটো উঠে আৰু 2 মিনিট পিছত সূৰ্যটো ডুব যায়, তো এইটো 2 মিনিট হয় পাৰ্থক্যটো। 29 নম্বৰ কুৱেশ্যনটো চোৱা, 29 নম্বৰ কুৱেশ্যনত কি কৈছে, বিপদ সংকেত দিয়া পোহৰৰ ৰং ৰঙা, এইটোতো সঁচা হয়, বিপদ সংকেত দিয়া পোহৰৰ যিটো ৰং সেইটো কি হয়, ৰঙা হয়, ৰিজনটো কি দিছে চোৱা, কুঁৱলী বা ধোঁৱাই ৰঙা ৰং বেছিকৈ বিক্ষিপ্ত কৰে, এইটো মিছা কথা, কাৰণ কুঁৱলী বা ধোঁৱাই ৰঙা ৰং এইটো কি কৰে, কমকৈ বিক্ষিপ্ত কৰে, সেইকাৰণে আমি এইটো দূৰৰ পৰা দেখা পাওঁ, তো পোহৰৰ ৰশ্মি এটা যিমান কম পৰিমাণে বিক্ষিপ্ত হ'ব সেইটো সিমান বেছি পৰিমাণেহে সেইটো আমাৰ প্ৰত্যক্ষ হ'ব বা সেইটো আমি চাবলৈ পাওঁ, তো যিহেতু ইয়াতে বেছিকৈ দিছে গতিকে এইটো আমাৰ কি হ'ব, ভুল হ'ব, তো ইয়াতে এছাৰশ্যনটো শুদ্ধ হ'ব আৰু ৰিজনটো কি হ'ব, ভুল হ'ব, বুজি পালানে? 30 নম্বৰ কুৱেশ্যনটো চোৱা, সূৰ্যৰ পোহৰৰ বৰ্ণালী পাবলৈ প্ৰিজম ব্যৱহাৰ কৰা প্ৰথমজন বিজ্ঞানী হ'ল, এইটো হৈছে নিউটন, চাৰ নিউটনেই প্ৰথমজন বিজ্ঞানী আছিল যিজনে সূৰ্যৰ পোহৰত যে সাতোটা ৰং আছে সেইটো প্ৰমাণ কৰিছিল, আৰু তোমাৰ প্ৰিজম ব্যৱহাৰ কৰি সূৰ্যৰ ৰশ্মিৰ পুনৰ সংযোজন যিটো আছিল সেইটো কি কৰিছিল, তেওঁ প্ৰমাণ কৰিছিল, মানে এটা তোমাৰ প্ৰিজমৰ মাজেৰে পোহৰ গ'লে তোমাৰ বৰ্ণালী উৎপন্ন হয়, সেই বৰ্ণালীৰ সন্মুখত আন এটা প্ৰিজম যদি আমি 180 ডিগ্ৰী কৰি ৰাখোঁ, মানে ওলোটাকৈ যদি ৰাখোঁ, তেতিয়াহ'লে আকৌ আমি কি পাম, বগা পোহৰ পাম, আৰু এই পৰীক্ষাটো ছাৰ আইজাক নিউটনে প্ৰমাণ কৰিছিল। ইয়াৰে পিছত চোৱা, 31 নম্বৰ কুৱেশ্যন, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ ভিডিঅ'টো কেনেকুৱা লাগি আছে কমেণ্ট কৰি জনাবা, আৰু PDF লাগিলে PDF ফাইলো পাই যাবা, হোৱাটছএপ নাম্বাৰ দি দিম। 31 নম্বৰ কুৱেশ্যন কি কৈছে চোৱা, প্ৰিজম এটাৰ মাজেৰে একে কোণ উৎপন্ন কৰাকৈ ৰঙা আৰু বেঙুনীয়া ৰঙক আপতিত কৰা হ'ল, ৰঙা আৰু বেঙুনীয়া পোহৰৰ প্ৰতিহৰণ কোণ ক্ৰমে R আৰু V হ'লে তলৰ কোণটো সত্য, ইয়াতে চোৱা, এইটো কিন্তু বহুত ধুনীয়া এটা কুৱেশ্যন হয়, প্ৰিজমৰ মাজেৰে তোমাৰ যিটো ধৰি লওক তোমাৰ এইটো প্ৰিজম আছে, এইটো এনেকৈ তোমাৰ একেটা কোণতে প্ৰথমতে দিছে তোমাৰ কি ৰঙা ৰং, ওটাতো ৰঙা ৰংটো এনেকৈ তোমাৰ কি হ'ব, বিচ্ছুৰিত হ'ব, বিচ্ছুৰিত হোৱাৰ ফলত এইটো কৈছে আৰ, মানে আৰ কোণ কৰি এইটো কি হয়, বিচ্ছুৰিত হয়। তাৰপিছত আছে বেঙুনীয়া, মানে ভায়লেট যিটো ৰে আছে সেইটো তোমাৰ এইটো এংগুলটো একে ৰাখিছে, কিন্তু তোমাৰ এইটো বিচ্ছুৰিত হওঁতে তোমাৰ এইটো কি হ'ব, বেছিকৈ এংগুল কৰিব, মানে বেছিকৈ কি হয়, বেঁকা হয়, বুজি পালা? তো যদি বেছিকৈ বেঁকা হয় তাৰমানে আৰৰ ভেলুটো, মানে এই যিটো আৰ আছে, আৰ হৈছে তোমাৰ ৰঙা ৰঙৰ কাৰণে প্ৰতিহৰণ কোণ, তো প্ৰতিহৰণ কোণতকৈ তোমাৰ যিটো ভি কোণ, মানে বেছি পৰিমাণে কি হ'ব, বেঁকা হ'ব, বুজি পালানে? বেছি পৰিমাণে যদি বেঁকা হয় তেতিয়াহ'লে কোণৰ মান কি হ'ব, কম হ'ব, তো তোমাৰ ইয়াতে এইটো বি নম্বৰ অপশ্যনটো কি হ'ব, কাৰেক্ট হ'ব। 32 নম্বৰ কুৱেশ্যনটো চোৱা, এছাৰশ্যনৰ ৰিজনিঙৰ কুৱেশ্যন হয়, এইটো বগা পোহৰ প্ৰিজমৰ মাজেৰে বিচ্ছুৰণ হৈ সাতোটা ৰঙত বিভক্ত হয়, এইটোতো সঁচা হয়,
বগা পোহার যেতিয়া প্রিজমৰ মাজেৰে পঠোৱা হয় তেতিয়া এই হাততা ৰঙৰ উপাংশ বা বৰ্ণালীৰ সৃষ্টি কৰে। কাৰণ কি দিছে চোৱা, প্ৰিজমৰ মাজেৰে বিভিন্ন ৰশ্মিৰ প্ৰতিবোৰ বেলেগ বেলেগ কোণ কৰি বিচলিত হয়, এইটোও সঁচা হয়। সেইকাৰণে আমাৰ যিটো হাততা ৰং আছে সেই হাততা ৰঙৰ কোণবোৰ কি হয় বেলেগ বেলেগ হয়। আটাইতকৈ বেছি বেঁকা হয় তোমাৰ ভায়লেটটো মানে বেঙুনীয়া ৰংটো, আৰু আটাইতকৈ কমকৈ বেঁকা হয় ৰঙা ৰংটো। কিন্তু এইটোৰ কাৰণ এইটো নহয়, বুজি পালানে? তো এছাৰশ্বন আৰু ৰিজন দুয়োটা শুদ্ধ, কিন্তু ৰিজনটো এছাৰশ্বনৰ শুদ্ধ ব্যাখ্যা নহয়। 33 নম্বৰ কুৱেশ্যনটো চোৱা, 33 নম্বৰ কুৱেশ্যনটোত কি কৈছে, কলয়েড দ্ৰৱত পোহৰৰ বিক্ষেপণৰ ফলত টিণ্ডেল পৰিঘটনা দেখা যায়। এইটোতো সঁচা হয়, মানে কলয়েড দ্ৰৱৰ যিটো যিবোৰ কণা থাকে সেই কণাবোৰ তুলনামূলকভাৱে আন পদাৰ্থসমূহতকৈ অলপ ডাঙৰ হয়, সেইকাৰণে তাৰ মাজেৰে পোহৰ পৰিলে সেই পোহৰৰ গতিপথ আমি দেখা পাওঁ, যাক কি বুলি কোৱা হয়, টিণ্ডেল পৰিঘটনা বুলি কোৱা হয়। কাৰণটো কি দিছে চোৱা, বিক্ষিপ্ত পোহৰৰ ৰং বিক্ষিপ্ত কৰা কণাৰ আকাৰৰ ওপৰত নিৰ্ভৰ কৰে, এইটোও সঁচা হয়। কিন্তু তোমাৰ ৰিজনটো এছাৰশ্বনৰ শুদ্ধ ব্যাখ্যা নহয়, তাৰমানে ইয়াৰ এনচাৰ আহিব এছাৰশ্বনটো শুদ্ধ হয় আৰু ৰিজনো শুদ্ধ হয়, কিন্তু ৰিজনটো এছাৰশ্বনৰ শুদ্ধ ব্যাখ্যা নহয়, বুজি পালানে? 34 নম্বৰ কুৱেশ্যনটো চোৱা, তৰাই তিৰবিৰাই কিন্তু গ্ৰহবোৰ নহয়, মানে তৰাই তিৰবিৰাই থাকে কিন্তু গ্ৰহবোৰ তিৰবিৰাই নাথাকে, কিহৰ কাৰণে নাথাকে, কাৰণ তোমাৰ তৰাবোৰ তোমাৰ গ্ৰহবোৰতকৈ ডাঙৰ হ'লে তৰাবোৰ আমাতকৈ বহুত দূৰত থাকে, তো দূৰত থাকিলে সেইটো আমি এটা পোহৰৰ উৎস হিচাপে বিন্দু উৎস হিচাপে আমি ধৰিব পাৰোঁ, আৰু যদি ওচৰত থাকে তেতিয়াহ'লে সেইটো আমি বিস্তৃত উৎস হিচাপে ধৰিব পাৰোঁ। ৰিজনটো কি দিছে চোৱা, গ্ৰহৰ তুলনাত তৰাৰ আকাৰ যথেষ্ট ডাঙৰ, এইটো গ্ৰহৰ তুলনাত তৰাৰ আকাৰটো যথেষ্ট ডাঙৰ হয়, এইটোও সঁচা হয়। আৰু যিটো এছাৰশ্বন দিছে এইটো তোমাৰ কি হয়, সঁচা হয়, কিন্তু তোমাৰ ৰিজনটো এছাৰশ্বনৰ শুদ্ধ ব্যাখ্যা নহয়, বুজি পালানে? 35 নম্বৰ কুৱেশ্যনটো চোৱা, এছাৰশ্বনত কি দিছে, হাইপাৰমেট্ৰপিক চকুৱে কেৱল দূৰৰ বস্তুহে দেখে, এইটো সঁচা হয় হয়নে? আৰু ইয়াক অবিহাৰী লেন্স ব্যৱহাৰ কৰি সংশোধন কৰিব পাৰি, অবিহাৰী মানে তোমাৰ অৱতল লেন্স, বুজি পালানে? তো ইয়াৰে তোমাৰ এছাৰশ্বন আৰু ৰিজন কি হ'ব, দুয়োটা শুদ্ধ হ'ব, কিন্তু তোমাৰ এছাৰশ্বনটো ৰিজনৰ শুদ্ধ ব্যাখ্যা নহয়, এছাৰশ্বনৰ ৰিজনটো শুদ্ধ ব্যাখ্যা নহ'ব। 36 নম্বৰ কুৱেশ্যনটো চোৱা, 36 নম্বৰ কুৱেশ্যনত কি কৈছে, নীলা পোহৰৰ বিক্ষেপণৰ বাবে আকাশখন নীলা দেখা যায়। তো নীলা পোহৰ যে বিক্ষেপণৰ কাৰণে তাৰ আকাশৰ ৰং নীলা দেখা যায়, এইটো সঁচা হয়। ৰিজনটো কি দিছে চোৱা, নীলা পোহৰৰ তৰংগ দৈৰ্ঘ্য যথেষ্ট বেছি, এইটো মিছা, ৰঙা পোহৰৰ তৰংগ দৈৰ্ঘ্য যথেষ্ট বেছি হয়, কিন্তু ইয়াতে নীলা দি আছে, সেইটো ভুল হ'ব, মানে এছাৰশ্বনটো শুদ্ধ হ'ব, ৰিজনটো ভুল হ'ব। 37 নম্বৰ কুৱেশ্যন চোৱা, ৰামধেনু গঠনৰ লগত কোনবিধ পৰিঘটনা জড়িত নহয়, তো পোহৰৰ প্ৰতিফলন, পোহৰৰ প্ৰতিহৰণ, বিচ্ছুৰণ, তো এইটো এইটো আৰু এইটো, এই তিনিওটা কি আছে তোমাৰ জড়িত আছে, কিন্তু টিণ্ডেল পৰিঘটনাটো জড়িত নহয়, তাৰে শুদ্ধ উত্তৰটো আহিব তোমাৰ ডি নম্বৰ অপশ্যনটো শুদ্ধ আহিব। 38 নম্বৰ কুৱেশ্যন, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ যদি PDF ফাইল লাগে তেতিয়াহ'লে তোমালোকে 7002824673 এইটো নম্বৰত হোৱাটছআপ কৰিবা, মই তোমালোকক PDF ফাইলবোৰ দি দিম। তলৰ কোণটোত বগা পোহৰৰ বিচ্ছুৰণ সংগঠিত নহয়, এতিয়া চোৱা, এইটো প্ৰিজম, এইটো প্ৰিজম, এইটো প্ৰিজম হয়, তো এই তিনিওটাতে তোমাৰ বিচ্ছুৰণ সংগঠিত হ'ব, কিন্তু এইটো কাঁচৰ পাত্ৰ বুলি কৈছে চোৱা, কাঁচ হ'লেতো নহয়, কাৰণ এইটো পোহৰ ডাইৰেক্টলি কি হৈ আহিব, পাৰ হৈ আহিব, বগা পোহৰ দিলে বগা পোহৰে প্ৰতিফলিত হৈ আহিব, তাৰ শুদ্ধ উত্তৰটো বি নম্বৰ আহিব। 39 নম্বৰ কুৱেশ্যন চোৱা, প্ৰিজমৰ মাজেৰে বগা পোহৰৰ বিচৰণত কোনটো আটাইতকৈ বেছি আৰু কোনটো আটাইতকৈ কম বেঁকা হয়, চ' আটাইতকৈ কম বেঁকা হয় ৰঙা ৰং আৰু আটাইতকৈ বেছি বেঁকা হয় বেঙুনীয়া ৰং, তাৰে শুদ্ধ উত্তৰটো আহিব এ নম্বৰ, বেঙুনীয়া আৰু ৰঙা, বেঙুনীয়া ৰংটো আটাইতকৈ বেছি পৰিমাণে কি হয় বেঁকা হয় আৰু ৰঙা ৰংটো আটাইতকৈ কমকৈ বেঁকা হয়। 40 নম্বৰ কুৱেশ্যন চোৱা, বিচ্যুতি গুণৰ ক্ষেত্ৰত বিচ্যুতি গুণক তোমাৰ ডেল্টাৰে লিখা হয়, এইটো এনেকৈ লিখে ডেল্টা,
বিচ্যুতি গুণৰ ক্ষেত্ৰত তলৰ কোনটো শুদ্ধ? চা ইফালে আমাৰ আছে এংগল অফ ইঞ্চিডেণ্ট আছে মানে প্ৰতিহৰণ কোণ আছে, আৰু ইফালে আছে তোমাৰ ডেল্টা মানে বিচ্যুতি কোণ আছে। তো ইফালে তোমাৰ এই নাম্বাৰটো যিটো এটা ইউ আকৃতিৰ হৈছে মানে তোমাৰ বিচ্যুতি গুণ যদি বাঢ়ে তেতিয়াহ'লে লাহে লাহে তোমাৰ কি কৰিব, তোমাৰ এংগল অফ ইঞ্চিডেণ্টটো কমি আহিব, আৰু যিটো যেতিয়া তোমাৰ সৰ্বোচ্চ কমি আহে তেতিয়া সেইটোক তোমাৰ সৰ্বনিম্ন বিচ্যুতি গুণ বুলি কোৱা হয়, মিনিমাম ডেভিয়েশ্যন অফ এংগল বুলি কোৱা হয়, বা মিনিমাম এংগল অফ ডেভিয়েশ্যন বা অপটিমাল এংগল অফ ডেভিয়েশ্যন বুলিও যাক কোৱা হয়। তো ইয়াৰে শুদ্ধ উত্তৰটো তোমাৰ এ নম্বৰটো আহিব, আৰু বাকীবোৰ এইবোৰ শুদ্ধ নহয়। ইয়াৰ পিছত চোৱা 41 নম্বৰ কুৱেশ্যন, বগা পোহৰৰ বাবে তলত কোনটো সত্য? তো বগা পোহৰ যেতিয়া প্ৰিজমৰ মাজেৰে পাৰ হয় তেতিয়া তোমাৰ একেবাৰে তলত থাকে ভায়লেট আৰু একেবাৰে ওপৰত থাকে ৰেড, মানে ভায়লেট যিটো কালাৰ আছে মানে বেঙুনীয়া যিটো কালাৰ আছে সেইটো আটাইতকৈ বেছি পৰিমাণে বেঁকা হয়, আৰু তোমাৰ ৰঙা ৰংটো আটাইতকৈ কম পৰিমাণে বেঁকা হয়। তো সেইটো তোমাৰ কোনটোত আছে চোৱা, এইটো ভি আৰ আছে কিন্তু এই লাইনটোতো চিধাকেই গৈছে, তো এইটোতো নহয়। ইফালে চোৱা আৰ ভি আছে, এইটোও নহয়, এইটো নহয়, আৰু ইফালে চোৱা এইটো ভি আৰ আছে ওল্টাকৈ দিয়া আছে, এইটো নহয়। তো এইটো বাকী ৰ'ল, তাৰমানে ইয়াৰ এনচাৰ আহিব চি নম্বৰটো কাৰেক্ট এনচাৰ, বুজিবলা? 42 নম্বৰ কুৱেশ্যন আৰু আজিৰ কাৰণে শেষৰ কুৱেশ্যন, মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ হাফ ইয়াৰলিৰ কাৰণে যিকেইটা চেপ্টাৰ লাগে গোটেইকেইটা চেপ্টাৰৰে এম চি কিউ তোমালোকে তোমালোকৰ পৰীক্ষা অহাৰ আগতে পাই যাবা, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু সকলো চেপ্টাৰৰ এনচাৰবোৰো পাই যাবা। 42 নম্বৰ কুৱেশ্যনত কি কৈছে ছাৰ, মানুহ এজন এন্ধাৰ কোঠা এটাৰ পৰা পোহৰত ওলালে মানুহজনৰ চকুৰ মনুৱে পোহৰ সোমোৱাটো কেনেদৰে নিয়ন্ত্ৰণ কৰিব? চ' এন্ধাৰ কোঠাত আছে, তো এন্ধাৰ কোঠাত থাকিলে আমাৰ চকুৰ যিটো মণি আছে সেই মণিটো ডাঙৰ হয়, কাৰণ এন্ধাৰ কোঠাত থাকিলে পোহৰ কম থাকে মানে পোহৰ নাথাকে, তো তাতে আমাৰ চকুৰ মণিটো এনে ডাঙৰ হৈ থাকে। যেতিয়া তোমাৰ পোহৰত আহিব মানে পোহৰ থকা কোঠা এটাত আহিব বা বাহিৰত ওলাই আহিব সূৰ্যৰ পোহৰ থকা ঠাইত ওলাই আহিব, তেতিয়াহ'লে তোমাৰ চকুৰ মণিৰ আকাৰত কোনো পৰিৱৰ্তন নহয়, ঠিক আছে? তাৰমানে আগতেই ডাঙৰ থাকে, এন্ধাৰত থাকিলেতো ডাঙৰ থাকিব চকুৰ মণি, তো লগে লগে বাহিৰত ওলালে কি কৰিব, তোমাৰ বেছিকৈ পোহৰ চকুত সোমাব। তো ইয়াৰে চোৱা চি নম্বৰ অপশ্যনটো কাৰেক্ট হয়, মানে মণিৰ আকাৰ একে থাকিব আৰু বেছিকৈ কি সোমাব, পোহৰ সোমাব। তো ইয়াৰে চি নম্বৰ অপশ্যনটো কাৰেক্ট হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ কাৰণে এইখিনিয়ে, আকৌ লগ পাম বেলেগ এটা গোটলৈ। ধন্যবাদ।